কেতিয়াবা চাবচোন আশা নকৰা মানুহবোৰে আপোনালৈ মৰমৰ টোপোলা পঠাব। আমাৰ ক্ষেত্ৰতো তেনেকুৱাই হয়, যিবোৰ মানুহৰ পৰা বহুত বেছিয়ে আশা কৰোঁ তেওঁলোকে আমাক কিবা এটা দিব বা মানে কিবা এটা পাম বুলি, তেওঁলোকৰ পৰা আমি নাপাওঁ। কিন্তু যিবোৰ মানুহক আমি আশাই নকৰোঁ তেওঁলোকে এয়া মৰমৰ টোপোলা পঠায়। ল'ৰাটোৱে যিহেতু খাবলৈ ভাল পায় কেক লগতে চকলেট, এগৰাকী মানুহে দি পঠিয়াইছিলে, কোন বাৰু সেইটো নকওঁ, বাৰু যি কি নহওক এইবোৰ দি পেলাই এতিয়া ৰাতিপুৱাৰ চাহকাপ খাই লওঁ। আৰু এয়া চাওক মানুহজন আহিছে তিনিদিন চাৰি ৰাতিৰ মূৰত। ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকৰ পৰা ক্ষমা বিচাৰিছোঁ, ইয়াৰ কাৰণ এই ভিডিঅ'খিনি বনাই থোৱা যথেষ্ট দিন হ'ল, অৰ্থাৎ মানুহজন শিলচৰৰ পৰা অহা প্ৰায় দুসপ্তাহমানেই হ'ল। কিন্তু মোৰ কিছুমান ঘৰুৱা অসুবিধাৰ বাবে মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াব পৰা নাছিলোঁ। বাৰু যি কি নহওক আপোনালোকে যেন এডজাষ্ট কৰি পেলাই চায়, আৰু মোৰ মাতটো এতিয়াও ভালকৈ ভাল হোৱা নাই। মই যে আপোনালোকক যোৱাকালি কৈছিলোঁ যে অলপমান কাহ কফ উঠি আছে, আজি অলপ বেছিহে হৈছে, তথাপিতো নিজৰ কামটোক যেন কোনো ধৰণৰ ক্ৰুটি নাৰাখোঁ, গতিকে আপোনালোকলৈ এনেকৈ ভিডিঅ'টো আগবঢ়ালোঁ। বৰষুণজাক অলপমান এৰিছে, চাওক যদিও আকৌ হয়তো বৰষুণ আহিব কিন্তু অলপমান এৰিছে, গতিকে সেই চেগতে মই ল'ৰাটোকো স্কুল পঠালোঁ। গুড মৰ্ণিং সকলোকে, আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে বুলি। আমাৰ জীৱনৰ আন এটা নতুন দিনলৈ আৰু মৰিগাঁও জিলাৰ এই সৰু অৰ্থাৎ সুন্দৰ গাঁওখনলৈ আপোনালোক সকলোকে বহুত বহুত ভাল পোৱা আৰু বহুত বহুত স্বাগতম জনায়। আজি এটা আকৌ নতুন ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু আজি হৈছে সোমবাৰ, এতিয়া ৰাতিপুৱাৰ বাজিলে সেয়া 9টা, ল'ৰাটোক স্কুল পঠালোঁ, এতিয়া ঘৰৰ কামবোৰত লাগোঁ। যদিও ৰাতিপুৱাতে ঘৰখন এবাৰ সাৰি পেলাই গা পা ধুলোঁ, কিন্তু দিনটোৰ ঘৰখনৰ যে কিমান কাম ওলায় সেইবোৰ চাফ চিকুণ কৰিম, লগতে ভাবিছোঁ ঘৰটো যদি সুবিধা পাওঁ তেতিয়াহ'লে এবাৰ মচি দিম সোমবাৰ, যিহেতু চাই লওঁ কি কিনো কৰিব পাৰোঁ। আৰু এতিয়াৰ পৰা এটা ভিডিঅ' আৰম্ভ কৰিলোঁ, সেয়া 4 দিন 3 ৰাতি মানুহজন ঘৰত নাথাকাৰ পাছত আজি আহিছে ঘৰলৈ। এতিয়া মই সেইফালে ভাতকেইটাটো হ'লেই, মই ল'ৰাটোক খোৱাবলৈ গৰম ভাত বনাইছিলোঁ, লগতে গাখীৰ কল তেনেকৈ তাক ভাতকেইটা খুৱাই পঠালোঁ। আৰু এতিয়া বহাই দিছোঁ দাইল, দাইল বনাম আৰু আজি একেবাৰেই নিৰামিষে মানে ভাত বনাম। দাইল আলু পিটিকা বা চিম্পল কিবা ভাজি, পিঁয়াজ নহৰু সেইবোৰ নিদিয়াকৈ, যিহেতু শাওনৰ সোমবাৰ হয়, মই আপোনালোকক সিদিনা কৈছিলোঁ শাওনৰ সোমবাৰকেইটাত নিৰামিষ খাবলৈ চেষ্টা কৰোঁ। গতিকে সেয়া মোৰ বিছনাপত্ৰ অলপমান চিজিল কৰা হৈছিলে আৰু অলপ কিবাকিবি কৰিবলৈ বাকী আছে। বাৰু এতিয়াৰ পৰাই যিহেতু ভিডিঅ'টো আৰম্ভ কৰি ল'লোঁৱেই, আজিৰ দিনটোৰ কিছু কিছু মুহূৰ্ত আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ। সেয়া মই আপোনালোকক ক'লোৱেই নহয়, যথেষ্ট দেৰি হ'ল এই ভিডিঅ'খিনি আপোনালোকলৈ আগবঢ়োৱা, অৰ্থাৎ শাওন মাহৰ শেষৰটো সোমবাৰৰ ভিডিঅ' আছিলে এইটো। এয়া মই গোটেই ঘৰখন ভালকৈ চাফ চিকুণ কৰিলোঁ, যদিও আপোনালোকক কাম কাজবোৰ দেখুৱাব নোৱাৰিলোঁ, ইয়াৰ কাৰণ বহুতেই কাম আছিলে, সেয়ে গোটেইখিনি কাম কৰিলোঁ। লগতে এয়া দাইল, লগতে চব্জি, মানুহজনৰ মোৰ ভাতো খোৱা হ'ল, মানুহজনে গাটো ধুইয়েই ভাতকেইটামান খাই গ'ল এতিয়া পথাৰলৈ। এইকেইদিন ট্ৰেইনত বা হোটেলত ইমান মানে খোৱা বোৱাটো ভাল হোৱা নাছিলে যে, গতিকে গাটো ধুই ক'লে মোক ভাতকেইটামান দিয়া, আৰু দাইলখিনি অলপমান মই গৰম কৰি পেলাই থৈ দিছোঁ, যথেষ্ট গৰম, গতিকে বেয়া হৈ যোৱাৰ সম্ভাৱনা আছে। এতিয়া গৰম কৰি পেলাই ফেনৰ বতাহতে থৈ দিম, লগতে এয়া 1 গাল বাচনো ধুই লৈ আহিলোঁ আৰু গোটেই ঘৰখন ভালকৈ পৰিষ্কাৰ কৰিলোঁ। কিন্তু আজি মোৰ হয়তো ঘৰ মোচাটো নহ'ব, কাইলৈ মানুহ এগৰাকী মাতিছোঁ, মানুহগৰাকীক মাতি পেলাই গোটেই ঘৰখন ভালকৈ মচিব লাগিব। আনফালে মোৰ যথেষ্টখিনি কাপোৰ ধোৱাও হ'ল, কাপোৰখিনি এতিয়া যাওঁ মেলি দিওঁগৈ, আৰু মোৰ ধুনীয়াকৈ গাটো ধোৱা হ'ল, ধূপ চুপো দিলোঁ, থাপনাখন চাফা কৰি পেলাই। আপোনালোকলৈ কাম কাজবোৰ দেখুওৱা নহ'ল, ইয়াৰ কাৰণ দেৰি হৈ গৈছিলে যে, ল'ৰাটো স্কুলৰ পৰা আহি পাবলৈ হৈছিলে, গতিকে খৰধৰকৈ কামখিনিহে কৰি ল'লোঁ। ষ্টেণ্ডালত ফোনটো লগাই পেলাই ইফালৰ পৰা সিফাললৈ টানি অনা, কাম কাজবোৰ শ্বেয়াৰ কৰা যথেষ্টই দেৰি হৈ যায়। আৰু এতিয়া 12:30 গ'ল, গতিকে আহিছিলোঁ বাটলৈ ল'ৰাটো আহিছেনে নাই চাবলৈ, মানুহজন যিহেতু পথাৰলৈ গ'ল, গতিকে মই ওচৰৰ ভাইটিজনক ফোন কৰি দিছিলোঁ তাক ল'ৰাটোক লৈ আহিবলৈ, অৰ্থাৎ তাৰ যে ভনীজনী, আমাৰ ল'ৰাটোৰ ভনী যিজনী খেলি থাকে, দুয়োটাই একেটা ক্লাছতেই পঢ়ে, গতিকে অনা নিয়াৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হয়। আনিবলগীয়া হ'লে তাকেই মই ফোন কৰি দিওঁ, বা কেতিয়াবা তাৰ কিবা অসুবিধা হ'লে মানুহজনেই লৈ যায়, তেনেকৈ আমি মিলাই মেলি কামবোৰ কৰোঁ। আৰু এয়া চাওক ল'ৰাটো আহি পালে, এতিয়া বলক তাক মই ভালকৈ কাপোৰ কানি চেঞ্জ কৰি দিওঁ। কি আছে গানৰ প্ৰগ্ৰাম কাইলৈ সিহঁতৰ স্কুলত আছে, গানৰ কি নাচৰ প্ৰগ্ৰাম আছে, তুমি নাচিবানে, হা নাচিবানে নানাচিবা,
বলা এতিয়া তাক মই চেঞ্জ কৰি দিম, গাটো ধুৱাই ভাতকেইটামান খুৱাই ল'ম, হয়নে? খাইটো যেতিয়া অলপমান শুব লাগিব, হোমৱৰ্ক দিছেনে নাই আজি? ৰ'দটো চাওক কিমান ধুনীয়াকৈ ওলাইছে, ভালেই হ'ব, কাপোৰখিনি শুকাব। তাতো ঘৰলৈ আনি ইউনিফৰ্মযোৰ চেঞ্জ কৰি দিলোঁ, লগতে ভালকৈ মুখ হাতকেইটা ধুৱাই দিলোঁ। এতিয়া তাক মায়ে ভাত খুৱাই দিব লৈছে আৰু অলপমান দেৰিকৈ তাক গাটো ধুৱাই দিম। আনফালে এয়া মই পাকঘৰত ভাজিব লৈছোঁ আলু আৰু চয়াবিন। ৰাতিপুৱাতে বনাই থৈ দিয়া দাইল লগতে ফুলৰ চব্জি আছিলে, এতিয়া গৰম গৰম ভাতকেইটামান পাতি দিছোঁ, লগতে পাপৰ পুৰিম। তেনেকৈ আজি আমাৰ নিৰামিষ দিনৰ ভাতসাজ হ'ব। আৰু গুড মৰ্ণিং, আজি পিছৰটো সোমবাৰ হয়, অৰ্থাৎ আজি জন্মাষ্টমী। আপোনালোক সকলো লৈকে শেহতীয়াকৈ হ'লেও জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা জাচিলোঁ। এয়া যাব ওলাইছোঁ এফালে, এফালে বুলিবলৈ ধৰমটোললৈ আহিছোঁ। এই পৰিৱেশটো চাওকচোন ইমান ধুনীয়া লাগিছে। তেনেকুৱাকৈ আগৰ পৰাই প্লেনিং নাছিলে অহা, কিন্তু সেই আপোনালোকক যে ক'লোঁ ল'ৰাটোৰ ভনীয়েক, সিহঁতে মানে আহিবলৈ বহুদিনৰ পৰাই হেনো ভাবি আছিলে মনতে। আজি যিহেতু এটা ভাল দিন হয়, গতিকে সিহঁতে অহাৰ সিদ্ধান্ত লৈছিলে, যোৱা ৰাতি কৈছিল। গতিকে ভাবিলোঁ ব'লা নহ'লে আমিও যাওঁ, ল'ৰাটো আৰু ময়ো আহিলোঁ। এয়া আহি পালোহি। এতিয়া মোৰ খাদ্যানুপাতে এগচি চাকি বন্তি, মানে যিখিনি মোৰ খাদ্য অনুপাতে পাৰোঁ ভগৱানক দিবলৈ, গতিকে সেইখিনিকে লৈ পেলাই আহিছোঁ ভগৱানৰ কাষলৈ। যদিও ইমান ভালকৈ ইয়াত ভিডিঅ' কৰা নহ'লে, তথাপিতো অলপ অলপ ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া এয়া বাহিৰত ভালকৈ মন ভৰি চাকি গছি জ্বলাই ভিতৰত আহি পেলাই সেৱা কৰিলোঁহি, লগতে প্ৰসাদ ল'লোহি। এতিয়ালৈ যাওঁগৈ আৰু মেইন হাইৱেৰ কাষতে যিহেতু বিষ্ণু মন্দিৰ ভাগ আছে, ইহঁত দুয়োটাই আজি ইমানেই অত্যাচাৰ কৰিছে, সিহঁতক আমি গোটেইকেইটাই লগ লাগি পেলাই যেন চম্ভালিয়েই বলে পাৰ নাই। আৰু ঘৰলৈ যোৱাৰ আগতেই ভাইটিজনে ক'লে যে ওচৰতে হেনো এখন পাৰ্ক আছে, ক'লে ব'লক তালৈ এবাৰ যাওঁ, ইহঁত দুটাই অলপমান খেলিব পাৰিব, লগতে আমিও চাহ তাহ অলপমান খাব পাৰিম। সিহঁতে ঘৰৰ পৰাই ফ্লাক্সত চাহ ভৰাই আনিছিলে, লগতে মই ওচৰৰে দোকান এখনৰ পৰা চাহৰ লগত খাবলৈ কিবা এটা আনিবলৈ দিছিলোঁ, সি পপ আনিলে, সেয়া দি পেলাই আমাৰ সকলোৰে চাহ খোৱা হ'ল। ইয়ালৈ আহি বহুত বেছি যে ভাল লাগিছে, কিবা চাবলগীয়া বিশেষ বস্তু আছে তেনেকৈ নকওঁ, কিন্তু ল'ৰা ছোৱালী দুটাই যে ইয়াত ধুনীয়াকৈ এনজয় কৰিছে, খেলিছে, সেয়ে আমাৰ বাবে বহুত হয়। কাৰণ সিহঁতে এনেকুৱা মুকলি পৰিৱেশ নেপায়েই, সদায় স্কুল, ঘৰ, টিভি তেনেকৈ সিহঁতে ব্যস্ত হৈ থাকে, গতিকে মানে এনেকুৱা এটা দিন সিহঁতক দিলে সিহঁতে বহুত বেছিয়ে এনজয় কৰে। এয়া চাওকচোন ল'ৰাটোৱে কিমান থাকিবলৈ ভাল পাইছে। এই পাৰ্কখনৰ ভিতৰতেই মানে হোটেল, ৰিজৰ্ট তেনেকুৱা টাইপ এখন আছিলে, তাত যিকোনো বস্তু অৰ্ডাৰ দিলে ধুনীয়াকৈ বনাই দিয়ে। ভাইটিজনে তাত পকৰীৰ লগতে গাখীৰ চাহ অৰ্ডাৰ দিছিলে, আমাক বনাই দিলে, খালোঁ, বহুত বেছিয়ে ভাল লাগিলে। খোৱা বোৱাবোৰ বৰ এটা ভিডিঅ' কৰা নহ'লে, এতিয়া গোটেই জেগাখিনি অলপ ভালকৈ ঘূৰি অলপ সময় কটাই পেলাই ঘৰলৈ যামগৈ। ইয়াত বেছি দেৰিও নকৰোঁ, কাৰণ ইতিমধ্যে দেৰিয়েই হৈছে, অৰ্থাৎ দুপৰীয়া 12টামানেই বাজু বাজু হৈছে। ৰাতিপুৱা আমাৰ একো খায়ো অহা হোৱা নাছিলে, আমি বাৰু তেনেকৈ চাহ তাহ খালোঁ, কিন্তু ইহঁত দুটাই একোৱেই নাখালে খেলাৰ ধান্দাতেই। গতিকে বহুত বেছি ইয়াত দেৰি কৰি নাথাকিম, ঘৰলৈ যামগৈ। আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ, একেবাৰেই এটা সাধাৰণ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ। আৰু এই জেগাখিনিৰ যদি আপোনালোকে বাসিন্দা হয় তেতিয়াহ'লে মোক কমেণ্ট কৰিবলৈ একেবাৰেই নাপাহৰিব, লগতে মোৰ মাতটো ভাল নোহোৱাৰ বাবে ভিডিঅ'টো হয়তো আপোনালোকে অলপমান শুনিবলৈ অসুবিধা পাইছে। বাৰু যি কি নহওক, ইমানখিনি সময় যে আপোনালোকে মোৰ এই সাধাৰণ ভিডিঅ'টি ধৈৰ্য সহকাৰে চাই আছিলে তাৰ বাবে অশেষ ধন্যবাদ মোৰ অন্তৰৰ পৰা। আগন্তুক এটা ধুনীয়া আৰু এনাৰ্জি থকা ভিডিঅ' লৈ পেলাই আহিম। গাটো ভালকৈ সুস্থ হৈ লওক আৰু আপোনালোক সকলোৱে ভালে কুশলে থাকক, লগতে আমাকো আশীৰ্বাদ কৰিব, আমিও যেন সদায় ভালে কুশলে থাকিব পাৰোঁ।